কেন নহয়। সরকারে ঘরে ঘরে লগাইছে স্মার্ট টকাই। স্মার্ট মিটারৰ নামত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ মানুহৰ ঘৰে ঘৰে স্মার্ট ডকাইট সংযোজন ঘটাইছে। স্মার্ট মিটারক লৈ দল সংগঠনৰ লগতে স্থানীয় ৰাইজে অব্যাহত ৰাখিছে প্ৰতিবাদ। স্মার্ট মিটাৰ খুলি নিয়াৰ দাবীত শনিবাৰে স্থানীয় লোকে উত্তাল কৰি তোলে মহানগৰীৰ চন্দ্ৰপুৰৰ পৰিৱেশ। চন্দ্ৰপুৰতো চন্দ্ৰপুৰৰ ৰাইজে স্বতঃস্ফূৰ্তভাৱে এই স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু আমি এই প্ৰতিবাদস্থলীৰ পৰা অসম চৰকাৰৰ শক্তি বিভাগ আমি স্পষ্টভাৱে ক'ব বিচাৰোঁ যে অতি শীঘ্ৰে এই যি স্মাৰ্ট মিটাৰৰ দ্বাৰা ডকাইতি লাইনৰ বিলোপৰ যি ডকাইতি এই ডকাইতি বন্ধ কৰিব লাগে আৰু অতি শীঘ্ৰে ৰাইজক সকাহ প্ৰদান কৰিব লাগে। স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত নুমলীগড়ৰ কমাৰগাঁও বিদ্যুৎ সংমণ্ডল কাৰ্যালয় ঘেৰাও কৰে শতাধিক কংগ্ৰেছ কৰ্মীয়ে। শীঘ্ৰে স্মাৰ্ট মিটাৰ বন্ধ নকৰিলে প্ৰতিবাদী কাৰ্যসূচী গঢ়ি তোলাৰ হুংকাৰ কংগ্ৰেছৰ। আজি এই বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয়ত আমি ধৰ্ণা কাৰ্যসূচী কৰিছোঁ, আমি অফিচ ঘেৰাও কৰিছোঁ। আমি আহ্বান জনাইছোঁ যে অতি সোনকালে এই বিদ্যুৎ মিটাৰ, জনসাধাৰণক লুণ্ঠন ডকাইতি চলোৱা এই স্মাৰ্ট বিদ্যুৎ মিটাৰ উঠাই ল'ব লাগে। তাৰ কাৰণে আমি আজি এই প্ৰতিবাদ কৰিছোঁ। মৰাণতো স্মাৰ্ট মিটাৰ বন্ধ নকৰিলে তীব্ৰ গণতান্ত্ৰিক আন্দোলনৰ হুংকাৰ সোতৰটাকৈ জাতীয় সংগঠনৰ। প্ৰতিবাদকাৰীসকলে বিশাল সমদলেৰে আহি মৰাণ ৰাজচক্ৰ বিষয়ৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰে স্মাৰক পত্ৰ। ইফালে শৰৎকালীন অধিৱেশনৰ অন্তিম দিনা সদনত স্মাৰ্ট মিটাৰ প্ৰসংগ উত্থাপনৰ সময়ত বিভাগীয় মন্ত্ৰীয়ে ভালদৰে উত্তৰ দিব নোৱাৰা বুলি অভিযোগ উত্থাপন কৰিছে প্ৰধান বিৰোধী দলটোৱে। স্মাৰ্ট মিটাৰৰ ওপৰত আৰু এইটোৰ ওপৰত যথেষ্ট তৰ্ক বিতৰ্ক হৈছে বিধানসভাত, আৰু আপোনালোকে জানে যে গোটেই ৰাজ্যজুৰি এতিয়াও স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে, আনকি অদৌসম ছাত্ৰতাৰ লগতে অন্যান্য সংগঠনে এতিয়া গোটেই ৰাজ্যজুৰি তাৰ বিৰুদ্ধে প্ৰতিবাদ কৰি আছে যে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে। আৰু প্ৰথম আমি এইটোকে যিহেতু এইটো আমি যে দেখিছিলোঁ যে এইটো ৰাইজৰ সমস্যা, আমাৰ অসমৰ জনগণৰ সমস্যা, এইখানে আমি ভাবিছিলোঁ যে প্ৰথমে আমি এইটোকে বিধানসভাত অবাস্থাগত প্ৰস্তাৱৰ যোগেদি আমি উত্থাপন কৰিম আৰু আমি এইটো কৰিলোঁ। আমি ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।